ভাৰতৰ সীমান্তত কি হৈ আছে, ভাৰতৰ সীমান্তৰ সিপাৰে কি হৈ আছে, বা ভাৰতৰ সীমা সুৰক্ষিত হৈ আছেনে, নজৰ ৰাখিব এতিয়া এলানি বিশেষ ছেটেলাইটে। অনাগত পাঁচটা বছৰৰ ভিতৰত ইছৰো সাজু হৈছে পঞ্চাছটা ছেটেলাইট উৎক্ষেপণ কৰিবলৈ, আৰু এই পঞ্চাছটা ছেটেলাইটৰ জৰিয়তে যুগুত কৰা হ'ব চোৰাংচোৱা তথ্য। হয়, ইছৰোৰ পৰৱৰ্তী পাঁচটা বছৰৰ এটা বিশেষ পৰিকল্পনা। ভাৰতক আৰু অধিক শক্তিশালী কৰি তুলিবলৈ বা চোৰাংচোৱা ব্যৱস্থা আৰু অধিক মজবুত কৰি তুলিবলৈ ইছৰোই এই তেওঁলোকৰ মিছন লৈ, অভিযান লৈ সাজু হৈছে। পাঁচটা বছৰত পঞ্চাছটা বিশেষ ছেটেলাইট। এই ছেটেলাইটৰ জৰিয়তে ভাৰতৰ সীমাত কি হৈ আছে, হাজাৰ হাজাৰ কিলোমিটাৰ ভূখণ্ডত কি ধৰণৰ গতিবিধি হৈ আছে, গোটেইখিনি নজৰ ৰাখিব পৰা যাব। লগতে ক'ৰবাত সেনাৰ মুভমেণ্ট হৈ আছে নেকি, ক'ৰবাত সীমান্তত বিশেষ কিছু ধৰণৰ গতিবিধি চলি আছে নেকি, গোটেইখিনি জানিব পৰা যাব যেতিয়া এই ছেটেলাইটৰ তৰপ সাজু হৈ উঠিব। এই পাঁচটা বছৰত এই যি ছেটেলাইট পঞ্চাছটা উৎক্ষেপণ কৰা হ'ব, এটা এক প্ৰকাৰ তৰপৰ সৃষ্টি কৰা হ'ব, ছেটেলাইটৰ লেয়াৰৰ সৃষ্টি কৰা হ'ব। অলপতে ইছৰোৰ মুৰব্বী এছ সোমনাথে কৈছে যে ভাৰত এখন শক্তিশালী ৰাষ্ট্ৰ হৈ উঠিবলৈ, সম্পূৰ্ণ শক্তিশালী ৰাষ্ট্ৰ হৈ উঠিবলৈ বৰ্তমানৰ যি ছেটেলাইটৰ সংখ্যা আছে সেয়া পৰ্যাপ্ত নহয়, ইয়াক বঢ়াব লাগিব। আজি যি আছে ইয়াৰে দহ গুণ হ'ব লাগিব সেই ছেটেলাইটৰ সংখ্যা। তেতিয়া চাৰিওফালৰ পৰা নজৰ ৰাখিব পৰা যাব, বিশেষকৈ ক'ৰবাত শত্ৰুৰ কিবা গতিবিধি চলিছে নেকি, ভাৰতক ক্ষতি কৰিব পৰা কিবা অভিসন্ধি ক'ৰবাত ৰচনা কৰি থকা হৈছে নেকি সীমান্তৰ সিপাৰে, সেই গোটেইখিনি কথা নজৰত ৰাখিব পৰা যাব। এছ সোমনাথে লগতে এইখিনি কথাও কৈছে যে এতিয়া প্ৰয়োজনীয়তা এনেকুৱা আহি পৰিছে যে ছেটেলাইটসমূহে একেবাৰে কম যিখিনি সাল সলনি হৈছে বা পৰিৱৰ্তন হৈছে কম পৰ্যায়ৰ, সেই পৰিৱৰ্তনখিনিকো ছেটেলাইটসমূহে চিনাক্ত কৰিব লাগিব, বা এ আইৰ ব্যৱহাৰ কৰি এ আইৰ সুবিধা লৈ এই গোটেই ডেটাসমূহ এনালাইজ কৰা, এনেকুৱা ধৰণৰ কিছু আৰু নতুন সংযোজন হ'ব লাগিব। ইয়াৰ ওপৰত তেওঁ গুৰুত্ব আৰোপ কৰে। ইয়াৰ জৰিয়তে কি হ'ব, যিখিনি ইনফৰ্মেশ্যন তথ্য প্ৰয়োজনীয় সেইখিনি খুব সূক্ষ্মভাৱে লাভ কৰিব পৰা যাব। বৰ্তমানৰ যিসমূহ ছেটেলাইট আছে বা স্পেচ ক্ৰাফ্ট আছে, আমাৰ দেশৰ সীমাৰ ওপৰত নজৰ আছে, এই ছেটেলাইটৰ জৰিয়তে চোৰাংচোৱাই গোটেইখিনি তথ্য নিজৰ হাতত ৰাখে। প্ৰত্যেকখন দেশৰে তেনেকুৱা, শক্তিশালী দেশসমূহে নিজৰ নিজৰ তেনেকুৱা ছেটেলাইটৰ ব্যৱস্থা কৰি থৈছে। আৰু ভাৰতৰ ক্ষেত্ৰত এই গোটেই ব্যৱস্থাটোক আৰু অধিক শক্তিশালী কৰাৰ বাবে পৰিকল্পনা ইতিমধ্যে লোৱা হৈছে। তেনে আধাৰতে ইতিমধ্যে কেইবাটাও তেনেকুৱা বিশেষ ছেটেলাইট ডিজাইন কৰা হৈছে, কনফিগাৰ কৰা হৈছে। এক প্ৰকাৰ ইছৰো লাহে লাহে সাজু হৈছে। ইয়াৰ জৰিয়তে কি হ'ব, ইয়াৰ জৰিয়তে যিহেতু গোটেই সীমাৰ ওপৰত নজৰ ভালদৰে ৰাখিব পৰা যাব, তেনে পৰিপ্ৰেক্ষিতত কি হৈ আছে বা ক'ৰবাত কিবা ভাবুকি আছে নেকি, এই গোটেইখিনি আৰু দিশ স্পষ্টকৈ চোৰাংচোৱাৰ হাতত তথ্য থাকিব। ইছৰোৰ মুৰব্বীগৰাকীয়ে লগতে এই কথাও কয় যে এই ছেটেলাইটসমূহৰ মাজত নিজাববীয়াকৈ এটা ছেটেলাইটৰ বা আন এখন স্পেচ ক্ৰাফ্টৰ সৈতে নিজাববীয়াকৈ যোগাযোগ কৰাৰ তেনেকুৱা এটা মাধ্যমো থাকিব। এই ছেটেলাইটসমূহৰ মাজত যোগাযোগ থাকিব যাতে কোনোবা এডোখৰ স্থানত যদি কিবা এটা গতিবিধি এটা ছেটেলাইটে ধৰা পেলাইছে, আনটো ছেটেলাইটক ই নিৰ্দেশনা দিব বা আনটো ছেটেলাইটৰ জৰিয়তে আৰু ভালদৰে সেই বিষয়টো জানিব পৰা যাব, ছবিসমূহ আৰু ভালদৰে ই ধৰি ৰাখিব পাৰিব। ছেটেলাইটে ছবি ধৰি ৰাখে আৰু সেই অনুসৰিয়েই বিভিন্ন দেশে নিজৰ সীমাৰ ছবিসমূহ ছেটেলাইটৰ জৰিয়তে অহৰহ আহৰণ কৰি থাকে। ভাৰতৰ ক্ষেত্ৰত বৰ্তমানৰ যিখিনি ছেটেলাইট আছে সেই ছেটেলাইটৰ ফ্লিটক বা সেই ছেটেলাইটসমূহক আৰু অধিক মজবুত কৰিব বা ভাৰতৰ এই গোটেই ব্যৱস্থাটোকে আৰু অধিক মজবুত কৰিব যদিহে অনাগত পাঁচটা বছৰত এই আৰু অধিক পঞ্চাছটা ছেটেলাইট উৎক্ষেপণ কৰা হয়। ইছৰোই সেই দিশতে আগবাঢ়িছে। সম্ভৱতঃ এই দিনটো বেছি দূৰ নাই যেতিয়া ভাৰত এই ক্ষেত্ৰখনত বা এই খণ্ডটোৰ জৰিয়তে যথেষ্ট শক্তিশালী হৈ উঠিব।